বন্ধুসকল, মই আজি আপোনালোকক দেখুৱাম গাহৰি দানা কেনেকৈ দিওঁ আৰু কেনেকৈ দিব লাগে। তো আপোনালোকে চাই থাকক মোৰ ভিডিঅ'টোত, আপোনালোকে বুজি পাব মই কেনেকৈ দানা দিওঁ আৰু কি কি লগত দিওঁ। তো বলকচোন, প্ৰথমতে লাগিব পানী। তো পানী ইয়াতে মই মানে যোগাৰ কৰি থৈছিলোঁ আপোনালোকক ইমান কষ্ট নিদিওঁ বুলি। আপোনালোকে শেষলৈকে চাই থাকিবচোন মাখি কেনেকৈ মই দূৰ কৰোঁ, এইটো ভিডিঅ'তে গম পাব আপোনালোকে। তো প্ৰথমতে লওঁ আমি এতিয়া তুঁহগুড়া। তুঁহগুড়াৰ পাছত লওঁ আমি এতিয়া অলপ গড্ৰেজ। আপোনালোকে গড্ৰেজ দিলে কি হয়, গড্ৰেজ দিলে বহুত মানে ভাল হয়। এইটো তুঁহগুড়া অলপ লৈ ল'লোঁ দানা খৰচ কমাবৰ কাৰণে, অলপ এনেকৈ লৈ ল'লোঁ, এনেকৈ লৈ ল'লোঁ। এইফালে দেখুৱাই দেচোন অলপ, ইমান এনেকৈ লৈ ল'লোঁ, এনেকৈ লৈ ল'লোঁ। তাৰপিছতে ল'ম ইয়াতে গড্ৰেজ দিম আমি, ইমানকৈ ইমানকৈ দিম। এনেকৈ দিলে আপোনাৰ গাহৰি নিশ্চয় ডাঙৰ হ'ব। আৰু এইফালে দেখুৱাই দিছোঁ, এইফালে মই ধুনীয়াকৈ মানে গোটেই মানে বহুত দিনৰ কাৰণে মানে ৰাখি থ'লোঁ। মানে তুঁহগুড়াবোৰ ইমান ইয়াত আমাৰ গাঁৱতে ইমান নাপায়, এটা কম পৰিমাণে বহুত গাহৰি পোহে মানুহে ইয়াতে, সেইটো কাৰণে মানে আগতে কিনি থ'লোঁ। মানে মই ধুনীয়াকৈ এনেকৈ কিনি থ'লোঁ এইবোৰ গোটেই দানা, মই এতিয়া গাহৰিৰ কাৰণে ষ্টককৈ ৰাখিছোঁ। তো এতিয়া হৈ গ'ল আমাৰ তুঁহগুড়া আৰু গড্ৰেজ। সেইটো গড্ৰেজ বেছি অনা নাই, বেছি আনিলে বেয়া হৈ যায় তাৰ বাবে। তো বলক আৰু কি কি লওঁ ইয়াত, চাই থাকক বস্তু। মানে দানাটো অলপ মানে ইয়াতে খালে মানে অলপ ভালকৈ খাই যেন, এনেকৈ দি দিলোঁ এইটো বস্তু। আপোনালোকে এইটো ৰাস্তাৰ কাষত বা ক'ৰবাত পাই যাব ধুনীয়াকৈ। ইয়াক মানে আমাৰ লোকেল ভাষাত কয় অলপ, মানে এইটো অলপ নিচাজাতীয় বস্তু, মানে ৰাস্তাৰ কাষত পাই যায় ইয়াক ধুনীয়াকৈ। তাৰপিছত এইফালে এইটো দি দিলোঁ, জুগলি বুলি কয় ইয়াকে, জুগলিও কয়। আৰু এইফালে আপোনাৰ ইয়াতে ভীমকল বহুত মিক্স কৰি দি দিলোঁ, মানে খাই অলপ ভাল পায় গাহৰিবোৰ, এনেকৈ দিলে ধুনীয়া হয়। এনেকৈ দি দিব লাগে ধুনীয়াকৈ। দানা সিজাব লাগিব, অলপ কম হৈ গ'ল কালিমান, আৰু সিজাব লাগিব। এইফালে দেখাই দেচোন এইটো এইটো আনি থৈছোঁ মই, এতিয়া ধুনীয়াকৈ এইটো আনি থৈছোঁ, কালি ইয়াক ধুনীয়াকৈ সিজাই দিম ইয়াতে ওচৰতে, মানে অলপ দানাটো ভালকৈ খায় তেতিয়া ইয়াতে অলপ পাছত। এতিয়া এনেকৈ ধুনীয়াকৈ অলপ দানা দিলে অলপ আপোনালোকে ঝোল ঝোলকৈ দিব, দানাটো খাই তেতিয়া মানে ভাল পায়, আৰু মানে অলপ গাহৰিটো সোনকালে ডাঙৰ হয়। এনেকৈ ঝোলকৈ দিলে, এনেকৈ দিলে মানে এনেকৈ যাব লাগিব আমি। ইয়াতে অকণমান আমি নিমখ দি দিম এতিয়া সোৱাদৰ কাৰণে ধুনীয়াকৈ, যে গাহৰিটো ধুনীয়াকৈ খায় তেতিয়া মানে অলপ সোৱাদটো বেছি হয় আৰু খোৱাত ইণ্টাৰেষ্ট অলপ বাঢ়ি যায় তাহাঁতৰ। এনেকৈ আপোনালোকে এনেকৈ দিব, গাহৰি দানা নোখোৱা মানে নাই, ধুনীয়াকৈ খাব আৰু সোনকালে ডাঙৰো হ'ব। এইবোৰ গাহৰি মই এতিয়া এইবোৰ দানা ধুনীয়াকৈ দিম, ধুনীয়াকৈ দিম, ধুনীয়াকৈ দিম ইহঁতক এতিয়া দানা। এতিয়া আহি আছে, মোক দেখিলে মানে খুব ধুনীয়াকৈ আহে ইয়াতে। দানাটো লৈ আছোন বাবু অলপ, সেইটো ইয়ালৈকে আনি দে। দানা দেখিবই নোৱাৰে ইয়াতে, মানে ইমান ধুনীয়াকৈ মানে আহি যায় মানে মোৰ ওচৰত। ৰ'বা তুমি মোবাইলটো লোৱা, মই দানাটো দি দিম। দানাটো পেলাই দিব নহয়, এতিয়া ধুনীয়াকৈ ইয়াতে দালি ঢালি দিম মই দানাটো অলপ, এনেকৈ ধুনীয়াকৈ খাব ইয়াতে। ধুনীয়াকৈ ইয়াতে খাব এতিয়া দানা, ভাল লাগিলে ভাল লাগিলে আপোনালোকে ছাবস্ক্রাইবটো কৰি দিবচোন আৰু লাইক এটা দবাই দিব।
বেয়া কৰি দিয়ে হেতে এইটো কানে অলপ কমকে দানা দিব মই জেনে কাকে দিছো ইমান ধুনীয়াকে গোটেই খাই দিলে আঠাহে আছে আৰু লগালগ খাই দিলে হেতে ইমান ধুনীয়া দানা দিছো আপোনালোকে এনেকাকে দিলে মানে আপোনাৰ গাহৰিটো সোনকালে ডাঙৰ হ'ব এইটো পোৱালিটো ধুনীয়াকে দানা খাই একো নকৰে এইটো ডাঙৰ জনী ধুনীয়াকে খাই হেতে দানা আপোনালোকে কেতিয়াও বেছিকৈ নিদিব দানা বেছিকৈ দিলে আপোনালোকৰ সদায় লোকচানহে হয় এটা কম পৰিমাণে দিব আপোনালোকে দানা কম পৰিমাণে দিলে আপোনালোকৰ গাহৰিকেইটাও স্বাস্থ্য ভাল হৈ থাকিব আৰু ইফালে আপোনাৰ লছো নহ'ব আৰু অলপ টকা বেছিকৈ আপোনালোকে উপাৰ্জন কৰিব পাৰিব আপোনালোকে বেছি দানা দিলে সোনকালে ডাঙৰ হ'ব বুলি নাভাবিব দানা আপোনালোকৰ গাহৰি প্ৰায় 4 কুইণ্টেলমান দানা এজনী গাহৰি খাইহে 1 কুইণ্টেলমান হয় আপোনালোকে সেইকাৰণে কৈছোঁ আপোনালোকে দানা নিয়মত দিব কম কমকৈ দিব আৰু ধুনীয়াকৈ দিব আৰু সদায় ৰুমটো চাফ চিকুণকৈ ৰাখিব যাতে ইয়াতে মাখি মানে দুৰ্গন্ধ নোলায় আৰু আপোনালোকে এটা কথা মন কৰিবচোন এটা ঘৰটো বনাওঁতে আপোনালোকে সদায় ওখ এঢালীয়া জেগাত বনাব যেনেকৈ মই এইফালে বনাইছোঁ আপোনালোকে চাব পাৰে এনেকৈ বনাইছোঁ মই এইফালে বহুত ওখকৈ দি দিলোঁ এইটো তুলিটো ওখকৈ দি দিলোঁ এনেকৈ ওখকৈ দি দিছোঁ আপোনালোকে চাব পাৰে এনেকৈ আৰু খেৰী ঘৰত দিলে আপোনালোকে বেছি ভাল হয় এনেকৈ দিলে মানে আপোনালোকে ধুনীয়া হ'ব দানাটো প্ৰায় শেষেই হ'ল আৰু ইমান জলদিকৈ গোটেই খাই দিছে তো বন্ধুসকল আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনেকৈ আপোনালোকে কমেণ্ট কৰি জনাবচোন আৰু ভাল লাগিলে লাইকটো কৰি দিব ধুনীয়াকৈ তো ইমানতে আজি ভিডিঅ'টো শেষ কৰোঁ বাই বাই থেংক ইউ